পখিলা খেদাৰ বয়স এগৰাকী কণমানী। মুছলমান সম্প্ৰদায়ৰ কণমানীৰ মুখত অসমীয়া ভক্তিমূলক গীত। মুখত নাম ঘোষা, লোকগীত, বৰগীত, বিহুগীত আদি কৰি বিভিন্ন গান। কণমানীৰ নাম হৈছে স্বপ্নমা ইয়াসমিন ৰহমান। বজালীৰ সৰুপেটা কহৰা অঞ্চলৰ ছৈদুৰ ৰহমানৰ কণমানী কন্যা স্বপ্নমাৰ কণ্ঠত স্পষ্টকৈ ফুটি উঠিছে অসমীয়া ভক্তিমূলক গীত। আৰ্যভট্ট একাডেমী সৰুপেটাৰ চতুৰ্থ শ্ৰেণীৰ স্বপ্নমাই তিনি বছৰ বয়সৰ পৰাই ব্ৰতী আছিল সংগীত চৰ্চাত। পিতৃ ছৈদুৰ ৰহমানৰ তত্বাৱধানত সংগীত চৰ্চা কৰি গৈছিল কণমানীজনীয়ে। পিছত ৰাজেন ৰায় আৰু কণিকা বাইদেউৰ সহায় আৰু তত্বাৱধানত সংগীত শিকি আহিছে বুলিও জানিবলৈ দিয়ে। এগৰাকী মুছলমান সম্প্ৰদায়ৰ কণমানীৰ মুখত এনেদৰেই অসমীয়া ভক্তিমূলক গীতে অঞ্চলটোৰ ভিন্ন ধৰ্ম মানুহৰ মাজত সমন্বয় জীয়াই তুলিছে। মোৰ নাম স্বপ্নমা ইয়াসমিনা ৰহমান। মোৰ দেউতাৰ নাম ছৈয়দুৰ ৰহমান। মই সৰুপেটা কহৰাত থাকোঁ। কোন স্কুলত পঢ়া তুমি? আৰ্যভট্ট একাডেমী সৰুপেটাত পঢ়োঁ আৰু মোৰ শ্ৰেণীটো হ'ল চতুৰ্থ শ্ৰেণী। মই তিনি বছৰৰ পৰা গান গাইছিলোঁ আৰু মোক সৰু থাকোঁতে দেউতাই গান শিকাইছিল। তাৰপিছত মই ক্লাছিকেল কণিকা বাইদেউৰ তাত এডমিশ্যন দি দিলে আব্বাই। তাৰপিছত কমাৰ্চিয়েল ৰাজান ছাৰ তাতে আছে এতিয়াও। স্বপ্নমা এই লকডাউনৰ সময়ত তাই একদম সৰুৰে পৰাই গীত সংগীতৰ লগত জড়িত। তাই তিনি বছৰ বয়সৰ পৰাই গীত গায়, চেষ্টা কৰে, চৰ্চা কৰে। ঘৰত বহি থকা, চিয়াৰত বহি থকাৰ পৰাই তাই গীতৰ চৰ্চা কৰি থাকে। বিশেষকৈ এই লকডাউনৰ সময়ত ঘৰতে আবদ্ধ হ'ব লগা হ'ল। আবদ্ধ হ'ব লগা হোৱাত বিশেষকৈ এই আমাৰ যিখিনি অসমীয়া সাংস্কৃতিক দিশৰ বৰগীত, দিহানাম, টকাৰী, এই ভক্তিমূলক গীত ঘৰতে চৰ্চা কৰে আৰু তাই সংগীত শিকি আছে। সংগীত তাই সংগীত শিকি আছে পাঠশালা ৰাজেন্দ্ৰৰ ওচৰত আৰু ক্লাছিকেল শিকি আছে আমাৰ সৰুপেটা ৰামগোপাল সংগীত বিদ্যালয়ৰ কণিকা তালুকদাৰ বাইদেউৰ ওচৰত। বৰ্তমান তাই বিশাৰদ পাৰ্ট ওৱান পৰীক্ষা দিব। এইবাৰ কিবা কোনোবা ব্যক্তিৰ পৰা বা চৰকাৰৰ ফালৰ পৰা স্বপ্নমক লৈ কিবা সাহাৰ্য লাভ কৰিছে নেকি? মই বিশেষভাৱে চৰকাৰৰ ফালৰ পৰা কোনো সাহাৰ্য লাভ কৰা নাই। আমাৰ ক্লাছিকেলৰ বাইদেউ কণিকা মেম আৰু বাইদেউৰ পৰা আৰু ৰাজেন ৰয়ৰ পৰা যথেষ্ট সুবিধা পাইছোঁ। তেওঁলোকে মোৰ ফালৰ পৰা বা স্বপ্নমাৰ ফালৰ পৰা কোনো ধৰণৰ মাননি আজিলৈকে লোৱা নাই। বাকী আৰু কোনো চৰকাৰ বা কোনো দিশৰ পৰা মই কোনো ধৰণৰ আৰ্থিক বা এই লাভ কৰা নাই। বজালীৰ পৰা ৰাজীৱ চৌধুৰী ৰিপৰ্ট, অসম টুডে'।